মহানগরীর হাউকুসিত মুকলি করা হল এখন নতুন নার্সারি। সিদ্ধি গ্রীনস নামৰ নার্সারিখনত উপলব্ধ হব অসমৰ লগতে দেশৰ ভিন্ন ৰাজ্যৰ ফল ফুল গছলতাৰ পুলি। বিদেশৰ গছ তথা ফল ফুলৰ পুলিও গ্ৰাহকৰ বাবে উপলব্ধ হব প্ৰদীপ এগ্ৰো ফাৰ্মৰ অধীনত মুকলি কৰা নতুন নার্সারিখনত। গুৱাহাটীবাসীয়ে ইনডোৰ আৰু আউটডোৰ বাগিচাৰ বাবে বিচৰা প্ৰায়বিধ পুলিয়েই ইয়াত উপলব্ধ হব। এইটো এটা নার্সারি আউটলেট হয়। মেইন আমাৰ প্ৰডাকশ্যনবিলাক হ'ব আপোনাৰ এইবিলাক মানে গ্ৰোৱাৰ হিচাপত আমি জাগিৰোডত কৰিম। ইয়াতে মানে সব মানে বহুত ভেৰাইটিজৰ আমি এইবিলাক ৰাখিছোঁ। সববিলাক আপোনাৰ ধৰক ডেকৰেশ্যনৰ যিবিলাক প্লান ৰখা যায় মানুহ ঘৰত ঘৰত যিবিলাক ৰাখিব পাৰে ঘৰত পৰিৱেশ যিটো হয় এনেধৰণৰ এখন ঘৰ এখন কেনেকুৱা ধৰণৰ এখন মানে হোম গাৰ্ডেন এখন বনাব পাৰি তেনেকুৱা ধৰণৰ ফুল বা প্লানবিলাকে ইয়াতে আছে। হা গতিকে এইটো আমি আজি আমি ইয়াতে এইটো চেলছ ষ্টোৰ হিচাপত বনালোঁ। কৰোণা কালৰ স্থবিৰতাৰ মাজতেই অসমৰ উদ্যমী যুৱ ব্যৱসায়ীসকলে আৰম্ভ কৰা এনে পদক্ষেপে নিবনুৱা সমস্যা সমাধান কৰিব বুলি আশা প্ৰকাশ কৰে নাৰ্চাৰীখনৰ মুকলি অনুষ্ঠানত উপস্থিত থকা লোকসকলে। দুই ভাতৃ অপূৰ্ব লহকৰ আৰু তপন লহকৰৰ প্ৰচেষ্টাত আৰম্ভ হোৱা এই ব্যৱসায়ে অন্য বহুতকেই প্ৰেৰণা যোগাব বুলি আশা কৰা হৈছে। ব্যুৰ' ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট। শিৱসাগৰ জিলাৰ নাজিৰা নগৰৰ এটি কণমানি ছাত্ৰৰ উদ্ভাৱনী প্ৰতিভাই চমক সৃষ্টি কৰিছে। সৰুৰে পৰা ছাত্ৰজনে বিভিন্ন সামগ্ৰী নিৰ্মাণ কৰি নিজ উদ্ভাৱনী প্ৰতিভাৰ পৰিচয় দিছে। শেহতীয়াকৈ ছাত্ৰজনে নিজৰ সুবিধা হোৱাকৈ এটি বিদ্যুৎ চালিত এয়াৰ কুলাৰ আৰু এটা কফি মিক্সাৰ মেচিন সাজি উলিয়াইছে। নিজ চিন্তা শক্তি আৰু ইণ্টাৰনেটৰ সহায়েৰে এই সামগ্ৰীসমূহ উদ্ভাৱন কৰি উলিয়াইছে নাজিৰা দিল্লী পাব্লিক স্কুলৰ মেধাৱী ছাত্ৰ ছৈয়দ জিয়াদ ইয়াহম হকে। পঞ্চম শ্ৰেণীত অধ্যয়নৰত ছাত্ৰ ছৈয়দ জিয়াদ ইয়াহম হকে সৰুৰে পৰাই নিজ চিন্তাৰে বিভিন্ন যন্ত্ৰপাতি সাজি উলিয়াইছিল। খুব কম সময়ৰ পৰাই ছাত্ৰজনে উদ্ভাৱন কৰিছিল বহুকেইটা ইলেক্ট্ৰনিক সামগ্ৰীৰ মডেল। ক্লাছ ওৱানৰ আগৰ পৰাই বনাইছিলোঁ এয়াৰক্ৰাফ্ট কেৰিয়াৰ, ক্ৰেন, কুলাৰ, কফি মিক্সাৰ। আমাৰ ঘৰটো খুব গৰম আছিলে সেইবাবে মই কুলাৰটো বনাইছিলোঁ। কুলাৰটো কোনে কোনে লয়? কুলাৰ অকলে মই লওঁ, ঠাণ্ডা লাগে লাগে। আৰু কফি মেচিনটো বনাইছিলোঁ, মই কফি খাই ভাল পাওঁ সেইকাৰণে সেইবাবে বনাইছিলোঁ। আৰু হণ্টেড জেনেৰেটৰ হাউচ। বিদ্যালয়ৰ পাঠ্যপুথি অধ্যয়নৰ লগতে ছাত্ৰজনে পঢ়াৰ সময়ত গৰমৰ পৰা হাত সাৰিবলৈ তৈয়াৰ কৰিলে এই বিশেষ এয়াৰ কুলাৰটো। ইয়াৰ উপৰিও কফি খাই ভাল পোৱা ছাত্ৰজনে ঘৰত কফি বনাই খাবলৈ উদ্ভাৱন কৰিছে কফি মেচিনটো। অকল এয়াৰ কুলাৰ বা কফি মেচিনেই নহয়, ছাত্ৰজনে উদ্ভাৱন কৰিছে বহুকেইটা অত্যাধুনিক ইলেক্ট্ৰনিক সঁজুলি যিকেইটাৰ জৰিয়তে ঘৰৰ বহু কাম সহজ কৰি তুলিছে ছাত্ৰজনে। বিদ্যুৎ চালিত ডোৰ এলাৰ্ম, ৰেইন ৱাটাৰ হাৰ্ভেষ্টিং, ইলেক্ট্ৰিক ফেন, ইলেক্ট্ৰনিক হেণ্ড চেনিটাইজাৰ সাজি উলিয়াইছে এইগৰাকী ছাত্ৰই। কেজিৰ পৰা জড়িত, কেজি ওৱান মানৰ পৰা খালি তেতিয়া মানে কাৰ্ডবৰ্ডেৰে সি কিবা কিবি বনাইছিলে। সেইবিলাক ঘৰ বনাই খুব ঘৰ বনাই তেতিয়া আৰু ঘৰ বনাই তাৰপিছতে এনেকৈ এবাৰ আমি কাশ্মীৰ গৈছিলোঁ, সেই তেতিয়া আহি পেলাই হাউচ বোট দেখি হাউচ বোট বনালে, এনেকৈ ষ্টাৰ্ট কৰিলে আৰু বনোৱা। তাৰপিছতে লাহে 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 সি মানে সেই মটৰত ধৰিলে, ইলেক্ট্ৰনিক্স আইটেমৰ প্ৰতি মানে ধাউতি গ'ল আৰু এতিয়া সেইবিলাকেৰে বনাবলৈ ধৰিলে। কুলাৰ শেহতীয়াকৈ সি কালি সি কফি মেচিনটো বনাইছে।
কফি তাকো মানে কি হল ফ্যান উঠা কফি খাবলে মন তারপর মো বোলো ফ্যান উঠা কফি তো আমার কফি মেশিন নাই কেন দিম তারপরে হি কলে ঠিক আছে মই নিজে বনাই লম হেবলি কই পেলে তার সার হেরি করে কফি মেশিনটা বনাই ললে কুলারটো বনাবলে গরম খুব বেশি গরম আসলে নয় এবার গরমের দিনত মানে কুলার বিচারি আছে গরমত থাকিব নোৱাৰে তাৰপিছত মই বোলো কুলার আমার ওয়েদারের কারণে ভাল নহয় গতি কুলার মই তোমাক আনি দিব নোৱাৰো তারপর কলে ঠিক আছে মই নিজে বনাই লম তারপর আর কন্টেনার এটা লাগে মই ভাবিছো নোৱাৰিব চাগে সেইকাৰণে মই ইমান গুরুত্ব দিয়া নাই কিন্তু হি মানে দুদিন কান্দিলে তাৰপিছত মই সেই ডাঙৰ কণ্টেইনাৰটো আনি দিলোঁ আনি দিয়াৰ পাছত সি বনাবলৈ ষ্টাৰ্ট কৰিলে তাৰপৰা অকণমান মই সহায় কৰি দিলোঁ কাটিবলৈ মানে ব্লেড শ্লেড লৈ কাটিবলৈ অকণমান দিগদাৰ হ'ব হাত চাত কাটিব বুলি সেইখিনি মই অকণ কাটাখিনি সহায় কৰি দিলোঁ বাকীবোৰতো মোৰ আইডিয়া নাই আৰু নাজানো সি নিজে নিজে বনালে নাজিৰাৰ পৰা নবুল কোঁৱৰ নিউজ 18 অসম নৰ্থ ইষ্ট কোভিড নিয়ন্ত্ৰণৰ বাবে ৰাজ্য চৰকাৰে চলোৱা অভিযানত সহযোগিতা আগবঢ়াই সফলতা লাভ কৰিবলৈ সক্ষম হৈছে স্বেচ্ছাসেৱী সংগঠন লায়ন্স ক্লাব অৱ গুৱাহাটীয়ে। ইতিমধ্যে লায়ন্স ক্লাব অৱ গুৱাহাটীয়ে গুৱাহাটীৰ ভিন্ন প্ৰান্তত টীকাকৰণ কাৰ্যসূচী ৰূপায়ণৰ জৰিয়তে এতিয়ালৈকে মুঠ 37,000 লোকক প্ৰথম আৰু দ্বিতীয় পালি কোভিড প্ৰতিষেধক দিবলৈ সক্ষম হৈছে। বৃহস্পতিবাৰে মহানগৰীৰ নাৰেংগীস্থিত পোদ্দাৰ কমপ্লেক্সত লায়ন্স ক্লাবৰ বিনামূলীয়া ভেকচিন শিবিৰৰ 100 দিন সম্পূৰ্ণ হোৱা উপলক্ষে আয়োজিত এক অনুষ্ঠানত কেক কাটি সফলতা উদযাপন কৰে লায়ন্স ক্লাবৰ বিষয়ববীয়া তথা কৰ্মীসকলে। আমাৰ লায়ন্স ক্লাব অফ গুৱাহাটী আমি 12 জুলাই আমি আৰম্ভ কৰিছিলোঁ এই ভেকচিনেশ্যন চেণ্টাৰ নাৰেংগীত। বহুত মানে আমাৰ এইটো গোটেই আমাৰ ইলাকাৰ পৰা বহুত মানুহখিনিয়ে ভয় পাইছে, বহুত মানুহ আমাৰ আহি আছে। আমি মানুহ ঘৰে ঘৰে পেলাই গৈ পেলাই আমি মানে মানুহ ভেকচিন দিছোঁ আৰু আমি এনেকুৱা অস্থায়ীৰূপে আমি কেইখনমান জেগা যেনে পানীখেতি, ৰামচিং চাপৰি, গুৱাহাটী ক্লাব, ৰিয়াবাৰী তাতো আমি মানুহবিলাক আমি কেম্প পাতি পেলাই আমি দিছোঁ ভেকচিনেশ্যন ড্ৰাইভ। আজি আমাৰ 100 দিন হৈ গ'ল, কাৰণ আমি আজি আমাৰ এই প্ৰগ্ৰামটো আমি আজি ইয়াতে আমি সমাপ্ত কৰিছোঁ। কিন্তু অহাকালিৰ পৰা আমি বেলেগ এন জি অ' নামত আমি আৰম্ভ কৰিম। আমাৰ 37,000 মানুহৰ আমি ভেকচিন দিলোঁ, ইয়াতে আমাক কোভেক্সিন, কোভিশ্বিল্ড, ফাৰ্ষ্ট ড'জ, ছেকেণ্ড ড'জ আমি দিছোঁ। ইয়াত আমি আমাৰ গোটেই আমাৰ অফিচৰ কৰ্মচাৰীবিলাক আমাক বহুতখিনি আমাক সহায় কৰিছে আৰু ইয়াত মানে দুজনী নাৰ্ছ আমাক কণ্টিনিউছলি তেওঁলোক আহি পেলাই ইয়াত মানে মানুহ সেৱা প্ৰদান কৰিছে। এই অনুষ্ঠানতেই সম্বৰ্ধনা জনোৱা হয় শিবিৰটোত জড়িত থকা কোভিড যোদ্ধাসকলক। और हम आपको बताना चाहते हैं कि लायंस क्लब का प्रकल्प, हम लोगों ने ऑक्सीजन सिलेंडर भी दिए थे, हम लोगों ने यहाँ पे एम्बुलेंस भी चलाई थी, तो इस कोरोना में हम लोगों ने जितनी सेवा हुई की और हम आपको इश्योर करते हैं कि भविष्य में भी हम लोग ऐसी सेवा करते रहेंगे। अजय बर्मनर रिपोर्ट न्यूज 18 अहम नॉर्थ ईस्ट। নগাঁও জিলাৰ চামগুৰিৰ শিঙিয়া কুমাৰ গাঁৱৰ প্ৰবীণ ভাস্কৰ্য শিল্পী বিপুল কুমাৰ বৰাৰ বাসগৃহত পুৱাই ভিৰ কৰিছে পুৰণি গুদাম গড়বোৰৰ একাংশ বৈষ্ণৱসকলে। কাৰণ বিপুল কুমাৰ বৰাই শংকৰী ভাস্কৰ্যৰ আৰ্হিত অতি সুনিপুণভাৱে চিমেণ্টেৰে নিৰ্মাণ কৰা এভাগ গৰুৰ পক্ষী আৰু এভাগ হনুমানৰ মূৰ্তি নিৰ্দিষ্ট ধৰ্মীয় নীতি নিয়মৰ মাজেৰে আগবঢ়াই নিবলৈ ব্যৱস্থা কৰা হৈছে। সুদীৰ্ঘ কাল ধৰি শংকৰী ভাস্কৰ্যৰ আৰ্হিত কংক্ৰিটেৰে বিভিন্ন দেৱ দেৱীৰ নিৰ্মাণ কৰা মূৰ্তিসমূহে সমাদৰ লাভ কৰি আহিছে মধ্য অসমৰ বিভিন্ন প্ৰান্তৰ লগতে ভক্তপ্ৰাণ ৰাইজৰ মাজত। তাৰে ভিতৰত জয় বিজয়, নামসিংহ, গৰুড়, হনুমান, বিষ্ণুৰ অনন্ত সজ্জা, গায়ন বায়নৰ মূৰ্তিসমূহ লেখত ল'বলগীয়া। আমাৰ শংকৰী কলাকৃষ্টি যিখিনি আছে সেইখিনিৰ ওপৰত
আমি স্বনির্ভরশীল হওয়াটা যথেষ্ট কঠিন, যদিও এই শিল্পটুক ভাল পাওয়া আমি আসাম মানুষ নিজে গড়ি তুলব লাগবে। যদি আমি নিজে আসাম মানুষ গড়ি তুলব পারো, তেনহলে এই শিল্প লৈ পেলাই আমি ভবিষ্যতলৈ জিয়াই থাকার বিভিন্ন স্থল আছে। মই বাঁহৰ পৰা আৰম্ভ কৰি কাঠৰ টেৰাকটা বা বাঁহৰ যিটো মুখা শিল্প, তাৰ উপৰিও আপোনাৰ মই মেকআপৰ কামো কৰিছিলোঁ, বিভিন্ন ধৰণৰ কাম কৰিছিলোঁ। এতিয়া শেহতীয়াকৈ মই চিমেণ্টৰ কামটো কৰোঁ। ইফালে ভাস্কর্য শিল্পী বিপুল কুমার বরাই কাঠেরে কেবলমাত্র এক ফুট বর্গাকার ক্ষুদ্রতম গুরু আসন নির্মাণ করে 2020 বর্ষত আহরণ করবলে সক্ষম হয়েছে এশিয়া বুক অফ রেকর্ডস আর ইন্ডিয়া বুক অফ রেকর্ডসর দরে দুটাক রাষ্ট্রীয় পর্যায়ের খিতাব। লক্ষণীয় কথাটো হল যে শঙ্করী ভাস্কর্য শিল্পর জড়িয়ে শিল্পী বিপুল বরাই কেবল নিজের পরিয়ালটকে স্বাবলম্বী করে তোলাই নহয়, সমান্তরালভাবে রাষ্ট্রীয় পর্যায়ের সম্মান আহরণ করবলে সক্ষম হওয়া কেন্দ্র করে শিল্পীগুলোকে এটা গৌরবান্বিত সমূহ অঞ্চলবাসী। পুরনি গুদামৰ পৰা হেমন্ত দাস, নিউজ 18, অসম নর্থ ইষ্ট। মই ব্যবহার করো আটাইতকৈ সবল আর সতেজ সিমেন্ট, সূর্যা সিমেন্ট। সূর্যা সিমেন্ট, অটুট ঘর, অটুট অসম। মায়ে সকলোকে পালে। শরতরী মধুক্ষণত চন্দ্রাবলী রাতে গোপী সহিতে কৃষ্ণই রাখলীলাত মগ্ন হয়েছিল। সমাগত শ্রীকৃষ্ণর রাখলীলা মহোৎসবক লৈ সমগ্র রাজ্যজুড়ি এতিয়া প্রস্তুতি আরম্ভ হয়েছে, যার পরিপ্রেক্ষিতত এতিয়া রাজ্যের প্রান্তে প্রান্তে সৃষ্টি হয়েছে এক ভক্তিময় পরিবেশর। কৃষ্ণ বন্দনারে মুখরিত হয়েছে প্রতিখন রাস উৎসব উদযাপনস্থলীর আখরা গৃহসমূহ। রাস মহোৎসবক কেন্দ্র করে রাজ্যজুড়ি বিরাজ করা ব্যস্ততার সময়তেই নগাঁও জেলার বেবেজিয়ার সমীপবর্তী জামুগুড়িস্থিত মামনি স্টোর নামের ব্যবসায়িক প্রতিষ্ঠানত পরিলক্ষিত হয়েছে অপার ব্যস্ততা। এটা মাহ ধরে দিন রাতে একাকার করে রাস ভাওনার ভাওরিয়ার বাবে নানারঙী সাজ পোশাক প্রস্তুত করাত উঠি পড়ি লাগিছে প্রতিষ্ঠানের কারিকরসকল। প্রায় 50 বছরেরও অধিক কাল ধরে নাথ ভাওনার পোশাক ভাড়া দিয়ে অহা জামুগুড়ির প্রতিষ্ঠান মামনি ড্রেস স্টোরে এইবেলিও কৃষ্ণ, গোপী, শঙ্খচূড়, রজা, মহারজা, মন্ত্রীকে আদি করে বিভিন্ন ভাওরিয়ার বাবে পোশাক নির্মাণ করেছে। শ্রীকৃষ্ণ রাস উৎসবলে মাজত মাথো কেইটামান দিন বাকি, সমগ্র রাজ্যজুড়ি এতিয়া শ্রীকৃষ্ণ রাসক আদরা ব্যাপক প্রস্তুতি চলিছে। রাসলে মাজত মাথো দুটামান দিন বাকি আর সকলো এতিয়া মামনি স্টোর সকলো কারিকর বর্তমান ব্যস্ত হয়ে পড়েছে। এই প্রতিষ্ঠানের এগারী সদস্যর ওসরলে আহিব বিচাৰিছো পোনে পোনে। আসলে রাসলে মাজত মাথো দুটামান দিন বাকি, কেনেকুৱা ব্যস্ততা এবার? ব্যস্ততা মানে ব্যস্ততাটো সম্পূর্ণ বলে কব লাগিব। আপনাদের দেখিছে এইবিলাক নতুন আধুনিক ড্রেস বনাবলগা হয়েছে, ইফালে আমার আগত নতুন ভাওরিয়াও আছে, ব্যস্ততা সম্পূর্ণ। যেহেতু বিগত বর্ষত করোনা মহামারীর কারণে রাস উৎসব হওয়া নাছিল, এইবার শ্রীকৃষ্ণ রাস উৎসব কিছু কোভিড প্রটোকল নিয়ম নীতি মানি পেলায় আয়োজন করা সরকারে নির্দেশ দিছে, তারপর আপনার কেনেকুৱা এতিয়া? হয়, অবশ্যই কোভিড প্রটোকল মানি চলিছে, তথাপিও মানে এনেকুৱা কথা, ধরো আগত যে পরিমাণে রাসটো হয় বা ভাওনাটো হয়, এবার ভাওনা পরিমাণটা একেবারে কম, মোটামুটি দুখন এখন কোবাদ ভাওনা আছে, কিন্তু রাসের পরিমাণটা বেশি। এবার আপনাদের ইয়াতে বর্তমান কি কি ভাওরিয়া সাজ পোশাক উপলব্ধ হব? আমার ইয়াত সকল ধরনের ভাওরিয়া, ধরক যেনে শ্রীকৃষ্ণ, অর্জুন, ভীম, নকুল, সহদেব, অসুরর যান আছে সমস্ত দেশ পাব, ফেলে গোপিনী। মই এগৰাকী কারিকর ওসরে যাবলে বিচারিম, আসলে এইযোর কিহর সাজ আপনাদের বনায় আছে? শ্রীকৃষ্ণর। শ্রীকৃষ্ণ, হয়। এজোর শ্রীকৃষ্ণর সাজ পোশাক তৈরি করলে কিমান সময় লাগে? দুদিন লাগে। দুদিন লাগে। এটা আপনাদের ব্যস্ততা কেনেকুৱা? এতিয়া আমার ব্যস্ততা কোনো সীমা নাই। যোৱা বিগত বর্ষত রাস নহলে, ভাওনাও নহলে, এই বছর হব? এই বছর ভালেই লাগিছে, কারণ করোনা মহামারীর কারণে আমার যোৱা বছর রাস নহল আর আমি কামও করব নোৱাৰিলো। এইবার যেটা কোভিডর হেট সরকার ফলের যেটা খুলি দিছে, গতি আমি এই ড্রেসের কারণ হেটে আমি ব্যস্ততা হয়ে আছো। আর মূলত এই মামনি স্টোর যারী সত্রাধিকারী আসলে মূলত উপস্থিত আছে, মানে এবার কথা পাতি বিচারিম। যেহেতু বিগত বর্ষত রাস ভাওনা একো অনুষ্ঠিত হওয়া নাছিল, এবার হবলে ধরেছে, আসলে কি কব, কেনেকা লাগছে আপনাদের, কেনেকা এবার?
হয় নমস্কাৰ মই প্ৰথমতে নিউজ এইটিনৰ সমূহ কৰ্মকৰ্তাৰ লগতে নিউজ এইটিনৰ পৰিয়ালবৰ্গলৈ মই সমবেদনা জ্ঞাপন কৰিছোঁ যোৱা বছৰ আমাৰ যথেষ্ট লোকচান হৈছিলে মানে কভিডৰ কাৰণে এইবাৰ অলপ ভাল হৈছে চৰকাৰে অকণমান প্ৰটকলটো যেতিয়া শিথিল কৰি দিছে ইয়াৰ কাৰণে ৰাস পাতিব লৈছে গতিকে মোৰ লগতে আমাৰ যিসকল কৰ্মকৰ্তা তেখেতলোকেও এতিয়া কামত অলপ ব্যস্ত হৈছে সকলোৱে নিজৰ ঘৰখন চলাবলৈ অকণ সুবিধা পাইছে ইতিমধ্যে সকলো ব্যস্ত হৈ পৰিছে যিহেতু ৰাস উৎসৱলৈ মাজত মাত্ৰ দুটামান দিন বাকী সকলো বৰ্তমান ব্যস্ত হৈ পৰিছে আৰু আমাৰ ফালৰ পৰা তেওঁলোকক শুভেচ্ছা থাকিল আচলতে যি সত্ৰীয়া সংস্কৃতিতে তেওঁলোকে ধাৰা অব্যাহত ৰাখিছে ধাৰা পূৰ্বলৈ অব্যাহত ৰাখক সেয়া আমি কামনা কৰিলোঁ আত্মনিৰ্ভৰ অসম আত্মনিৰ্ভৰ ভাৰত থলুৱা ফল মূলৰ আচাৰ আৰু চৰবত প্ৰস্তুতৰে স্বাৱলম্বী হৈছে শিৱসাগৰ জিলাৰ নাজিৰাৰ এগৰাকী মহিলা সম্পূৰ্ণ ঘৰুৱা পদ্ধতিৰে থলুৱা ফল মূলৰ পৰা আচাৰ চৰবত জুচ জাম জেলি মুখৰোচক আদি খাদ্য সামগ্ৰী প্ৰস্তুত আৰু সেইসমূহ স্থানীয় বজাৰত বিক্ৰী কৰি স্বাৱলম্বী হৈ পৰিছে শিৱসাগৰ জিলাৰ নাজিৰাৰ সুভানা হাজৰিকা নামৰ মহিলাগৰাকী স্বামীৰ কৰ্মসূত্ৰে নাজিৰাৰ তেল আৰু প্ৰাকৃতিক গেছ আয়োগৰ আৱাসিক এলেকাত বাস কৰা মহিলাগৰাকীয়ে প্ৰায় 3 বছৰ পূৰ্বে নিজ ঘৰখনক এটি ক্ষুদ্ৰ উদ্যোগলৈ ৰূপান্তৰ কৰিছিল আচাৰ চৰবত জাম জেলিৰ লগতে বিভিন্ন থলুৱা পিঠা পনাও তৈয়াৰ কৰি বজাৰত বিক্ৰী কৰে সুভানা হাজৰিকাই এতিয়া মই আচাৰ সকলো ধৰণে আচাৰ বনাওঁ আম জলফাই বগৰী ঔটেঙা এনেকুৱা কিন্তু তাৰ লগত মই জুচ বনাওঁ যেনেকৈ ধৰক ঔটেঙা অমৰা বেলৰ আম পান্না এনেকুৱা সকলো ধৰণৰ বনাওঁ তিতাকেৰেলা লাও এনেকুৱা সকলো ধৰণৰ জুচবোৰ বনাওঁ তাৰপিছতে কেণ্ডি মুৰাব্বা সেইবোৰ বস্তু বনাওঁ মহিলাগৰাকীয়ে প্ৰস্তুত কৰা লীনা নামেৰে বজাৰত উপলব্ধ আচাৰ আৰু চৰবত গ্ৰাহকে আদৰি লৈছে শিৱসাগৰ জিলা কৃষি বিজ্ঞান কেন্দ্ৰৰ কাৰিকৰী সহায়ত শেহতীয়াকৈ মহিলাগৰাকীয়ে নাজিৰাৰ বালিঘাটত লীনা ফুড প্ৰচেছিং ইউনিট উদ্যোগটো অধিক উৎপাদনক্ষম কৰি তুলিছে ভালেই চলিছে কিন্তু মই যিধৰণে বিচাৰিছোঁ সেইধৰণে হোৱা নাই মই বস্তুটো এটা ভাল উদ্যোগ বনাব বিচাৰিছোঁ আৰু মোৰ লগত এতিয়া বৰ্তমান 2 মহিলা হৈ আছে কিন্তু মই যিধৰণে বস্তুটো বিচাৰিছোঁ যে ডাঙৰকৈ হওক তেনেকুৱা মই হেৰিটো পোৱা নাই আৰু যেতিয়া উদ্যোগটো ভাল ধৰণে হ'ব তেতিয়া মোৰ লগত বহুত বিভিন্ন ধৰণৰ মহিলা মানে সংস্থাপন হ'ব মই সেইটোৱেই বস্তু বিচাৰিছোঁ যে মোৰ লগত মোৰ উদ্যোগটো ডাঙৰ হোৱাৰ লগে লগে মোৰ লগত মানে 10-20 মহিলা হেৰি হ'ব আৰু গাঁৱৰ যিবোৰ ৰ মেটেৰিয়েল আছে সেই বস্তুখিনি ইউজ হ'ব গাঁৱৰ মানুহৰো ইতিমধ্যে তেওঁ 2 মহিলাকো সংস্থাপন দিছে অসমীয়াগিৰিৰ প্ৰকৃত পৰিচয় দিয়া সুভানা হাজৰিকাই আগন্তুক দিনত আগ্ৰহী মহিলাসকলক আচাৰ আৰু চৰবতৰ প্ৰশিক্ষণ দি স্বাৱলম্বিতাৰ পথ মোকলাই দিয়াৰো আশা কৰি আছে নাজিৰাৰ পৰা নকুল কোঁৱৰ নিউজ 18 অসম নৰ্থ ইষ্ট